নমস্কাৰ পুনৰবাৰ সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ আজি মই আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ তেল ব্যৱহাৰ নকৰাকৈ ৰন্ধা হাঁহৰ মাংসৰ এটা ৰেচিপি ভিডিঅ'টো চাই কেনেকুৱা পায় কমেণ্ট কৰিব আৰু যদি আপোনালোকে প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ যেন এতিয়া বোলো আমি ভিডিঅ'টোৰ মাজলৈ আগবঢ়োঁ এই ৰেচিপিটোৰ কাৰণে মই হাঁহৰ মাংস লৈছোঁ এয়া ভালকৈ ধুই লৈছোঁ মাংসখিনি আৰু লগতে এটা আলু সৰু সৰুকৈ কাটি ল'লোঁ চাৰিটা সৰু সৰু পিঁয়াজ লৈছোঁ এনেকৈ আদা নহৰু খুন্দি ল'লোঁ লগতে আছে পিঁয়াজৰ পাত আৰু কেঁচা জলকীয়া ছয় সাতটামান আৰু মছলাৰ ভিতৰত আছে আধা চামুচ পাঁচফোৰণ আধা চামুচ জালুক আৰু আধা চামুচ জিৰা আৰু লগতে লৈছোঁ ইয়াক কেঁচা ধনিয়া এতিয়া এটা কেৰাহী গেছৰ ওপৰত তুলি তাতে মই মছলাখিনি অকণমান সময় গৰম কৰি ল'ম মই এইকেইটা মছলাই ব্যৱহাৰ কৰিছোঁ আপোনালোকে নিজৰ ইচ্ছা অনুসৰি যিকোনো মছলা ল'ব পাৰে আৰু এইখিনি মছলাখিনি গৰম হোৱাত এটা খুন্দনাত মই লৈ লৈছোঁ আৰু এইখিনি গুড়ি খুন্দি ল'ম এতিয়া সেই কেৰাহীখনতে মই মাংসখিনি দি দিলোঁ আপোনালোকে দেখিছেই ইয়াতে মই তেল দিয়া নাই প্ৰথমে গেছৰ ফ্লেমটো হাই ফ্লেমত ৰাখিব দহৰ পৰা পোন্ধৰ মিনিট তেতিয়া হাঁহৰ মাংসই তেল এৰিবৰে আৰম্ভ কৰিব আৰু এনেকৈ অকণমান লৰাই থাকিব নহ'লে কেৰাহীটোৰ তলিত মাংসখিনি লাগি যাব যিহেতু আমাৰ তেল দিয়া হোৱা নাই এয়া মাংসখিনি অকণ অকণ তেল লাগিছে আৰু খালী কেৰাহীটোৰ তলিত অকণ লাগিও ধৰিছে আৰু এনেকৈ হাই ফ্লেমত মই প্ৰায় পোন্ধৰ মিনিটমান সময় মাংসখিনি ভাজি লৈছোঁ আৰু এয়া মন কৰিছে মাংসখিনিৰ পৰা তেল ওলাবলৈ আৰম্ভ কৰিছে এতিয়া মই ইয়াতে দিম যিখিনি মই পিঁয়াজ কাটি ৰাখিছিলোঁ সেয়া ইয়াতে সৰু সৰু ছাইজৰ পিঁয়াজ চাৰিটা লৈছোঁ আৰু পিঁয়াজখিনি ভালদৰে মাংসখিনিৰ লগত মিহলাই ল'ম এতিয়া পিঁয়াজেও এটা পানী এৰে গতিকে এতিয়া মাংস কেৰাহীটো ত'লে ইমান লাগি নধৰে আৰু আৰু এতিয়া গেছৰ ফ্লেমটো আপোনালোকে ল' টু মিডিয়ামত ৰাখিব আৰু এতিয়া মই মাংসখিনি ভাজি থাকোঁতে দিছোঁ সোৱাদমতে নিমখ আৰু আন্দাজমতে হালধি আৰু গোটেইখিনি ভালদৰে মিহলাই ল'ম আপোনালোকে তেল নিদিয়াকৈ চাগৈ হাঁহৰ মাংস বইল খাইছে কিলো এনেকৈ যদি ভাজি খাই পাইছেনে যদি নাই খোৱা আজি থাৰ্টি ফাৰ্ষ্ট বুলি এবাৰ ট্ৰাই কৰি চাব পাৰে এতিয়া মই যিখিনি মছলা খুন্দি ৰাখিছিলোঁ পাঁচফোৰণ জিৰা জালুক সেইখিনি ইয়াতে দি ল'লোঁ আৰু গোটেইখিনি পুনৰ ভালদৰে মিহলাই ল'ম আৰু মাংসখিনি সিজিবৰ কাৰণে এতিয়া মই গেছটো ল' ফ্লেমত ৰাখি এনেকৈ ঢাকি দিম এয়া ঢাকনি আঁতৰাই লৈছোঁ অকণমান সময় লাগিছে কেৰাহীটোৰ তলিত পুনৰ মাংসখিনি লৰাই লৰাই ভাজি থাকিম আৰু এনেকৈ ঢাকনি দি মই বহুতবাৰেই ভাজিছোঁ যিটো দেখুওৱা নাই ভিডিঅ'ত নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব এতিয়া মই যিখিনি আদা নহৰু খুন্দি অঁ আলু কাটি ৰাখিছিলোঁ আলুখিনি দি দিম আদা নহৰু পাছত দিম নতুন আলু হয় সিজোঁতে অকণমান টাইম লাগে আলুখিনি দি অকণমান সময় ভাজিলোঁ তাৰপাছত অকণমান পানী দি দিলোঁ সেইটো পানী দিবই লাগিব তেল দিয়া নাই পানী দিয়াৰ পাছত গোটেইখিনি ভালদৰে মিহলাই ল'লোঁ আৰু মাজে মাজে এনেকৈ এনেকৈ পানী অকণমান অকণমানকৈ ছটিয়াই পুনৰ ঢাকন দি মই হাঁহৰ মাংসখিনি প্ৰায় ভাজি আছোঁ যিটো আপোনালোকৰ ভিডিঅ'ত দেখুওৱা নাই গম পাইছে দেখুৱালে ভিডিঅ'টো বহুত দীঘল হৈ যাব এতিয়া দিলোঁ ইয়াতে আদা নহৰুখিনি আদা নহৰুখিনি পুনৰবাৰ ভালদৰে মিহলাই ল'ম আৰু নহৰু কেঁচা গোন্ধ নোযোৱালৈকে ভাজি ল'ম আৰু এতিয়া কেঁচা জলকীয়াকেইটাও লগতে দি দিলোঁ তাৰপৰা পানী ছটিয়াই ছটিয়াই ঢাকন দি দি গেছৰ ফ্লেমটো ল'ড কৰি মাংসখিনি ভাজি থাকিব আজি মই হৈছে হাঁহৰ হাঁহটো যিটো আছে সেইটো তেলটো অকণমান কম ওলাইছে আৰু এতিয়া মই ইয়াতে পিঁয়াজৰ পাতখিনি দি দিলোঁ পুনৰ এইখিনি মই লৰাই লৰাই ভাজি থাকিম আৰু মাজে মাজে পানী দি ছটিয়াই পানী ছটিয়াই যাম আৰু মাজে মাজে ঢাকি যাম পিঁয়াজৰ পাত দি অলপ সময় ভাজিলোঁ এতিয়া মই ইয়াতে অকণমান সৰহকৈ পানী দি দিম যাতে আলু আৰু মাংস ধুনীয়াকৈ সিজি যায় পানী দিয়াৰ পাছত গোটেইখিনি ভালকৈ লৰাই লৈছোঁ আৰু এবাৰ ঢাকন দি দিম আৰু এয়া ঢাকন আঁতৰাই পানীটো অকণ অকণ শুকাইছে পুনৰ মাংসখিনি এবাৰ ভালকৈ লৰাই লৈছোঁ ইয়াত এটাই কাম গেছৰ ফ্লেমটো ৰ'দ ল'ত ৰাখি পানী ছটিয়াই ছটিয়াই মাংসখিনি ভাজি থাকিব তেতিয়া মানে তেল ব্যৱহাৰ নকৰাকৈ হাঁহৰ মাংস খাব পাৰিব ইয়াত দেখিছেনে মাংসখিনি দেখোঁতে লাগিছেনে বাৰু ইয়াতে যে মই এটোপালোঁ তেল ব্যৱহাৰ কৰা নাই মাংসখিনিয়ে অকণ অকণ তেল এৰিছেই লগতে মই আৰু অকণমান পানী দি দিছোঁ পুনৰ গোটেইখিনি ভালদৰে লৰাই লৈছোঁ আৰু পুনৰ মাংসখিনি অলপ সময় কাৰণে সিজিবলৈ দিম গোটেই প্ৰচেছটো মই এঘণ্টামানেই সময় লাগিলে এয়া মাংস আমাৰ ৰেডি হৈয়ে গৈছে এতিয়া মই ইয়াতে কেঁচা ধনিয়াকৈ কাটি পুনৰ মাংসখিনি লৰাই লৈছোঁ এঘাত বাৰু কোনোবাই ক'ব পাৰিবনে তেল ইয়াতে এটোপালোঁ ব্যৱহাৰ কৰা নাই আৰু নিমখটো চেক কৰি অকণমান কম পালোঁ সেইকাৰণে অকণমান নিমখ দি ল'লোঁ যি কি মই পানী দিছিলোঁ দেখিছে পানীখিনি শুকালেই ইয়াৰ হাঁহৰ মাংসৰ তেলহে আৰু নিমখ দিয়াৰ পাছত গোটেইখিনি এবাৰ ভালদৰে মিহলাই লৈছোঁ আৰু আমাৰ হাঁহৰ মাংস ৰেডি হৈ গ'ল আৰু গেছৰ ফ্লেমটো মই এতিয়া অফ কৰি ইয়াৰে অলপ মাংস মই পৰিৱেশনৰ কাৰণে এটা বাতিত উলিয়াই লৈছোঁ তেল ব্যৱহাৰ নকৰাকৈ ৰন্ধা হাঁহৰ মাংসৰ ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে সকলোকৈকে থাকিলে বহুত বহুত ধন্যবাদ